ভৰি পৰিছে অসমৰ বিভিন্ন বজাৰ। থলুৱা শিপিনীৰ উৎপাদনক একাষৰীয়া কৰি দোকান ভৰিছে এতিয়া অসাধু অনা অসমীয়া বস্ত্ৰই, চোৰাংকৈ অনা কাপোৰেৰে। হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে দক্ষিণ কামৰূপৰ বিজয়নগৰত চলোৱা অভিযানত জব্দ হ'ল বহু পৰিমাণৰ অবৈধ চোৰাং কাপোৰ। অসমৰ বজাৰত বহিৰাজ্যৰ নকল কাপোৰ, অসমীয়া শিপিনীক পেটে ভাতে মৰাৰ ষড়যন্ত্ৰ অনা অসমীয়া বনিয়াৰ। বহিৰাজ্যত প্ৰস্তুত হৈছে নকল পাট মুগাৰ কাপোৰ। বিজয়নগৰৰ দোকানে দোকানে চলিছে নকল বস্ত্ৰৰ বিৰুদ্ধে অভিযান। নকল কাপোৰ মজুত ৰখা কেইবাখনো দোকানত চলিছে অভিযান। হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ এটা বৃহৎ দলে চলাইছে অভিযান, লগত আছে আৰক্ষী প্ৰশাসনৰ লোকো। দোকানত কাপোৰৰ থান খুলি পৰীক্ষা কৰিছে থলুৱাভাৱে উৎপাদিত নে পাৱাৰ লুমত প্ৰস্তুত কৰা। মেখেলা চাদৰ, গামোচা, আৰনাই, দখনাৰ পেটেণ্ট আছে। পাৱাৰ লুমত প্ৰস্তুত কৰাৰ অনুমতি নাই এই পাঁচবিধ বস্ত্ৰৰ। কিন্তু বহিৰাজ্যৰ দুষ্ট ব্যৱসায়ীয়ে বজাৰত যোগান ধৰি আহিছে নকল বস্ত্ৰ। দক্ষিণ কামৰূপৰ ব্যৱসায়ৰ মূল কেন্দ্ৰ বিজয়নগৰ পৰিণত হৈছে নকল কাপোৰৰ ঘাটিলৈ। হস্ততাঁত বস্ত্ৰশিল্প বিভাগৰ অভিযানত জব্দ হ'ল বহিৰাজ্যত প্ৰস্তুত হোৱা বৃহৎ পৰিমাণৰ নকল চাদৰ, মেখেলা, গামোচা। লক্ষণীয়ভাৱে তিনিখন অনা অসমীয়া ব্যৱসায়ীৰ দোকানতে পোৱা গ'ল নকল পাট মুগাৰ বস্ত্ৰ। অসমৰ থলুৱা শিপিনী তথা হস্ততাঁত বস্ত্ৰশিল্প উদ্যোগটোৰ ক্ষতি হোৱা, ব্যৱসায় ৰোধৰ ক্ষেত্ৰত ব্যৱসায়ীৰ লগতে সাধাৰণ লোককো সচেতন হোৱাৰ আহ্বান অভিযানকাৰী দলটোৰ। এতিয়া আমি বোৱা মেখেলা চাদৰ পাইছোঁ আৰু পাৱাৰ লুমত যিটো বয় সেইটো মেইনলি পাইছোঁ। মেখেলা চাদৰে পাইছোঁ আৰু পদ্মিনী পাটটো পাইছোঁ। সেইটো আমি চেম্পল লৈ লৈছোঁ টেষ্টিঙৰ কাৰণে। যদি টেষ্টিঙত প্ৰুফ হয় তেতিয়াহ'লে এইটো চিজাৰ। এই ক্ষেত্ৰত যদি জনসাধাৰণে সহায় কৰে নিশ্চয় আমি ভাবোঁ আমি কিছু দূৰ আগবাঢ়িব পাৰিম। এইটো লাগিব আমাৰ অসমৰ জনসাধাৰণৰ এটা সদিচ্ছা। কিন্তু এদিনৰ অভিযানতে বন্ধ হ'বনে নকল বস্ত্ৰৰ ব্যৱসায়? সদায়তো আমাৰ পচিবলো নহয়। আমি চাওক মানুহ হিচাপে তেখেতক, আমাৰ দোকানীজনটো বেলেগ মানুহ নহয়, তেওঁ আমাৰে মানুহ, তেওঁ নিজে এলাৰ দেওৱা উচিত। গ্ৰাহকে বিচাৰিব কিন্তু দোকানী বন্ধ কৰিব লাগিব যে আমি এই বস্তুটো নানো। আমিতো বাৰে বাৰে ৰিকুৱেষ্ট কৰি আছোঁ, অভিযান চলাই আছোঁ। পেটেণ্ট থকা বস্ত্ৰৰো বহিৰাজ্যৰ মেচিনত প্ৰস্তুত কৰাটো বন্ধ কৰিব নোৱাৰিলে নিশ্চিতভাৱে বিপদ আহিব অসমীয়া শিপিনীৰ। কেমেৰা পাৰ্চন হিতেশৰ সৈতে ধ্ৰুৱজ্যোতি কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্য ন্যায়াধীশ হিচাপে কাৰ্যকালৰ আজি অন্তিমটো দিন ৰঞ্জন গগৈৰ। 17 নৱেম্বৰত মুখ্য ন্যায়াধীশ গগৈয়ে অৱসৰ গ্ৰহণ কৰিব যদিও শনিবাৰ আৰু দেওবাৰে উচ্চতম ন্যায়ালয় বন্ধ থকাৰ বাবে আজিয়েই সামৰণি পৰে তেওঁৰ কাৰ্যকাল। ইতিমধ্যে উচ্চতম ন্যায়ালয়ত অনুষ্ঠিত হৈছে মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ বিদায় সম্ভাষণ পৰ্ব। অন্ত পৰিল মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ কাৰ্যকাল। ৰাজহুৱা বিবৃতিৰে সামৰণি বৰ্ণাঢ্য কাৰ্যকাল। বিদায় সম্ভাষণ বাৰ এছ'চিয়েচনৰ উচ্চতম ন্যায়ালয়ৰ বহু চৰ্চিত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ। সঘন চৰ্চিত এইগৰাকী অসম সন্তান ৰঞ্জন গগৈৰ আজি কাৰ্যকালৰ অন্তিম দিন। যোৱা বছৰৰ 3 অক্টোবৰত মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ কৰা ৰঞ্জন গগৈ মাত্ৰ এবছৰত খ্যাতি অৰ্জন কৰিছিল কেইবাটাও গুৰুত্বপূৰ্ণ গোচৰৰ ৰায়দান কৰি। নিঃসন্দেহে ইয়াৰ ভিতৰত অন্যতম ৰাম জন্মভূমি বাবৰি মছজিদ গোচৰৰ ৰায়। এগৰাকী সৎ, দক্ষ আৰু আপোচবিহীন ন্যায়াধীশ হিচাপে ৰাষ্ট্ৰজোৰা খ্যাতি অৰ্জন কৰা ৰঞ্জন গগৈয়ে অৱসৰৰ প্ৰাক্ষণতো প্ৰেৰণ কৰি গ'ল এক বাৰ্তা। এক বিবৃতিত তেওঁ ক'লে, ন্যায়াধীশসকলে স্বতন্ত্ৰতাৰ বাবে মৌনতা অৱলম্বন কৰিব লাগে, নিজে জড়িত বিষয়ত মন্তব্য কৰিব নালাগে, ন্যায়াধীশে সততা সদায় মনত ৰাখিব লাগে। অসমৰ NRC উন্নীতকৰণতো গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে 17 নৱেম্বৰত অৱসৰ গ্ৰহণ কৰিব। 1978 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ত ওকালতি আৰম্ভ কৰি ন্যায়পালিকাৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হোৱা ৰঞ্জন গগৈয়ে অৱসৰৰ পাছত গুৱাহাটীতেই থাকিব। নতুন দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰা, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পত্নীসহ শহুৰেকৰ ঘৰলৈ ৰাগ চাবলৈ গৈ হত্যাকাৰী হৈ পৰিল শ্যাম দাস নামৰ এজন লোক।
নিশা একেলগে রাগ চাই পোৱা হত্যা করলে পত্নীক। জখলাবন্ধার হেনচুয়া গাঁত সংঘটিত হল এই জঘন্য ঘটনা। শহুরেকর ঘরত স্বামীয়ে হত্যা করিলে পত্নীক, পত্নীক হত্যা করে পলুয়ার ব্যর্থ চেষ্টা স্বামীর। উত্তেজিত রাইজে আটক করিলে ঘাতকক, রাইজর রুখত পড়া ঘাতকক গ্রেপ্তার আরক্ষীর, আরক্ষীর জালত পড়া ঘাতকর চাঞ্চল্যকর ভাষ্য। তাই বহুত দিন আগৰ পৰা ল'ৰাটাৰ লগত ভাল হৈ আছে, ল'ৰাটোৱে কৈ আছে ইয়াক কাটি পেলাম কাটি পেলাম। তাৰপাছত মই শুনি আছো এঘাৰটি কৈছে বাৰটা বজাত ৰাস চাবলৈ বুধবাৰে পত্নীসহ জখলাবন্ধাৰ খেঞ্চুৱা গাঁৱৰ সৌৰেকৰ ঘৰলৈ আহিছিল শ্যাম দাস। সৌৰেকৰ ঘৰত থাকি ৰাসৰ আমেজ লোৱা শ্যাম দাসে শুকুৰবাৰে পুৱাই দাৰে ঘপিয়াই হত্যা কৰিলে পত্নীক। এই ঘটনা দেখি মূৰত সৰগ ভাঙি পৰিল পৰিয়ালৰ লগত। শ্যাম দাসক আগভেটি ধৰিবলৈ চেষ্টা কৰা পৰিয়াল তথা চুবুৰীয়াকো দাৰে ঘপিওৱাৰ চেষ্টা কৰিলে ঘাতক স্বামীয়ে। কিন্তু পলুৱাৰ চেষ্টা ব্যৰ্থ হল ঘাতকৰ। জখলাবন্ধাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে ৰাইজে আবদ্ধ কৰি খুব গুজাৰিলে শ্যাম দাসৰ ওপৰত। কিন্তু জখলাবন্ধা আৰক্ষীয়ে তৎপৰতাৰে ৰাইজৰ ৰূপৰ পৰা উদ্ধাৰ কৰি গ্ৰেপ্তাৰ কৰিলে হত্যাকাৰী। গ্রেপ্তারের পাশতে ঘাতকক গতাই দিবলে দাবি জানায় স্থানীয় রাইজে সৃষ্টি করিলে উত্তপ্ত পরিস্থিতি। তার মাজতে মহিলার মৃতদেহ মরণোত্তর পরীক্ষার বাবে প্রেরণ করে জখলাবন্ধা আরক্ষীয়ে জেরা চলালে শ্যাম দাসক। পরপুরুষের সঙ্গে সম্পর্ক থাকার সন্দেহতে শহুরেকর ঘরতে শ্যাম দাসে পত্নীক হত্যা করার ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে জখলাবন্ধা। কলিয়াবরের দিবাকর দাস, নিউজ। মানুষের সংঘাতর নিদান দিলে অরণ্য মানব যাদব পায়েঙে। নুমলীগড়ৰ এক অনুষ্ঠানত ভাগ লৈ যাদৱ পায়েঙে ক'লে হাতী মানুহৰ সংঘাতৰ কাৰণ বিদেশৰ গছ ৰুই থলুৱা গছ বন ধ্বংস কৰাও হাতী মানুহৰ সংঘাতৰ অন্যতম কাৰণ বুলি ক'লে অৰণ্য মানৱ যাদৱ পায়েঙে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে হাতী মানুহৰ সংঘাত, খেতির ধান খাবলৈ বনাঞ্চলৰ পৰা ওলাই আহে জাকে জাকে হাতী। রাষ্ট্রীয় ঘাইপথটো বাদে গাঁৱৰ লুংলুঙিয়া পথতো বনৰীয়া হাতীর জাক। খবর আহে হাতী মানুহৰ সংঘাতৰ ফলত ইটোৰ পিছত সিটো অবাঞ্ছিত ঘটনা। কিয় বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত? অরণ্য মানব যাদৱ পায়েঙে দিছে হাতী মানুহৰ সংঘাত ৰোধৰ উপায়। হাতী থকা ঠাইত মানুহ আছে, সেইটো সংঘাত হ'ব। কিন্তু হাতীয়ে যে খাই জীয়াই থাকে তার খাদ্য সামগ্রী ৰুই দিব লাগিব, আমি করব লাগিব। তো 100 হেক্টর 200 হেক্টর যদি সেইবোৰ যদি হাতী খাদ্য ৰুই দিয়ে, তেতিয়া মানুহ আৰু হাতী বান্দৰ আৰু মানুহৰ সংঘাত কমি আহে। 100-200 হেক্টর মাটিত হাতীৰ খাদ্য ৰোপণৰ ব্যৱস্থা কৰক চৰকাৰে। চৰকাৰে গুৰুত্ব দিয়া পৰ্যটন উদ্যোগৰ কথাও কলে যাদৱ পায়েঙে। অসমৰ মানুহ চাবলৈ পৰ্যটক নাহে, আহে প্রকৃতি চাবলৈ, গছ গছনি চৰাই চিৰিকটি জীৱ জন্তু চাবলৈ। সেয়ে প্রকৃতিক সুরক্ষা দিলেহে দেশৰ উন্নতি সাধন হব। মানুষ চাবলৈ নাহে পর্যটক, ইয়াত আহে তেওঁলোকৰ অসমৰ গছ গছনি, অসমৰ জীৱ জন্তু, অসমৰ চৰাই চিৰিকটি চাবৰ কাৰণে। সেইকাৰণে সেইখিনি জীয়াই থাকিব, তেওঁলোকে কেনেকুৱা বাসগৃহত ভাল পায় তেনেকুৱা বাসগৃহ আমি সাজি দিব লাগিব। হাতী মানুহৰ সংঘাতৰ বাবে চৰকাৰ প্ৰশাসনকো জগৰীয়া কৰিলে যাদৱ পায়েঙে। বন বিভাগে বিদেশৰ গছ ৰুই বিলুপ্ত কৰিলে বহুত থলুৱা গছ বন। থলুৱা গছেহে যোগান ধৰে হাতী বান্দৰৰ খাদ্য। বিদেশৰ গছবোৰ আনি ৰুই দিছে, সেই গছবোৰ ৰোৱাৰ কাৰণে আমাৰ নেচাৰেল যিবোৰ গছ গছনি আছে, তৰুলতাবিলাক আছে, বিলুপ্ত হৈ গৈছে। হাতীৰ খাদ্য বান্দৰৰ ফল খাব পৰা তেনেকুৱা আমাৰ সমস্যাটো সমাধান হৈছে। কেবল হাতী মানুহৰেই সংঘাত হোৱা নাই, বনৰ বান্দৰো ওলাই আহিছে জনাঞ্চললৈ। জনাঞ্চলত উদ্ধাৰ হৈছে নাহৰ ভটুকি, ঢেকীয়া পতিয়া। প্ৰকৃতিৰ জীৱ জন্তুৰে মানুহৰ সংঘাত ৰোধ কৰিবলৈ মানিবই লাগিব যাদৱ পায়েঙৰ দৰে অৰণ্য মানৱৰ পৰামৰ্শ। প্ৰণৱজ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
বিলাসী হোটেলত ডিনাৰলৈ মাতি প্ৰবঞ্চনা কৰা তিনিটাকৈ প্ৰবঞ্চক জালত পৰিল আৰক্ষীৰ। প্ৰবঞ্চক প্ৰতিষ্ঠানৰ পলাতক বিষয়ৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান। প্ৰবঞ্চকৰ জালত মহানগৰীৰ বহু সম্ভ্ৰান্ত পৰিয়াল। প্ৰথমে বিলাসী হোটেলত ডিনাৰৰ অফাৰ, ডিনাৰৰ অচিলাৰে ট্যুৰ পেকেজৰ প্ৰস্তাৱ, ট্যুৰ পেকেজৰ নামত আগধন লৈ প্ৰবঞ্চনা। ভুক্তভোগী এজাহাৰৰ আধাৰত দিছপুৰ আৰক্ষীৰ জালত পৰিল প্ৰবঞ্চক প্ৰতিষ্ঠানৰ তিনি কৰ্মচাৰী। মহানগৰীৰ বিলাসী হোটেলত বাহৰ পাতি প্ৰবঞ্চনাৰ জাল মেলিছিল ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেল নামৰ বহিৰাগত কোম্পানীটোৱে। কোম্পানীটোৱে টাৰ্গেট কৰিছিল মহানগৰীৰ বহু সম্ভ্ৰান্ত পৰিয়ালক। ফোনযোগে প্ৰতিষ্ঠানৰ কৰ্মচাৰীয়ে দিছিল ডিনাৰৰ নিমন্ত্ৰণ। ডিনাৰৰ কাৰণে ইনভাইট কৰিলে, ইনভাইট কৰি পেলাই মই যেতিয়া আহিলোঁ মোক মানে কিছুমান পেকেজ দেখাইছে, সেইবিলাক তাৰপিছত মোক কিনিবৰ কাৰণে মানে ফ'ৰ্চ কৰিছে। মই যেতিয়া গ'লোঁ এইবিলাক মোৰ এতিয়া ল'বলৈ পইচাও নাই। তাৰপিছতে মানে সিহঁতে কি কৰিলে, ছোৱালীজনীয়ে যোনে মোক ৰিচিভ মানে ছাৰ্ভ কৰি আছিলে, সি এটা এনেকুৱা এটা এটিটিউড দেখাইছে, ইজ টোটেলি ৱেষ্ট মাই টাইম, আজ মোৰ দিন হি এছা গিয়া, এছা কাষ্টমাৰ আয়া। মেনে বোলা আৰু কিছু নাই কিছু বোলা, আপ লগে নাহি তো মোক বোলাই আছা না। ডিনাৰৰ নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ আহি বিপাঙত পৰিল বহুকেইটা পৰিয়াল। ডিনাৰৰ পূৰ্বে ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেলৰ কৰ্মচাৰীয়ে দিলে হলিডে ট্ৰিপৰ প্ৰস্তাৱ, কেইবাটাও লাখটকীয়া পেকেজ। লাখটকীয়া পেকেজ ল'বলৈ অমান্তি হোৱা পৰিয়ালক সকলোৰে সন্মুখতে অপমান কৰি বিলাসী হোটেলৰ পৰা খেদি পঠিয়ালে ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেলৰ কৰ্মচাৰীয়ে। ডিনাৰ বুলি মাতে, কোনো ডিনাৰ চিনাৰ নাই, আপুনি সেইটো মানে সিহঁতৰ পলিচিটো ক্ৰয় কৰিলেহে তাৰমানে আপুনি ডিনাৰটো পাব। টোটেলি ফ্ৰড হয়, এনেকৈ মানুহক মানে ঠগি আছে, হয় চব ফেমিলি টাৰ্গেট কৰি আছে আৰু মই যাক যাক পাইছোঁ কাকোৱে ডিনাৰ দিয়া নাই। বিহেভিয়াৰটো কিয় বেয়া কৰিব, আমাৰ টেবুলৰ জনীয়েতো অলপ ভাল ব্যৱহাৰে কৰিছে মোক, বাকী যোনকেইজন আছিলে। আৰক্ষীৰ অগোচৰে এসপ্তাহ ধৰি মহানগৰীত চলি আছিল এই ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেলৰ প্ৰবঞ্চনা। অপমানিত হোৱাৰ আশংকাত ইতিমধ্যে কেইবাটাও পৰিয়ালে হলিডে ট্ৰিপৰ নামত প্ৰতিষ্ঠানটোক জমা দিছে লাখ লাখ টকা। কিন্তু অপমানিত হোৱা আন কেইবাটাও পৰিয়ালৰ লগতে দল সংগঠনে দিছপুৰ থানাত এজাহাৰ দাখিল কৰাৰ পাছতে পোহৰলৈ আহিল ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেলৰ প্ৰবঞ্চনাৰ কথা। কিছুমান নাম্বাৰ আছে, নাম্বাৰবিলাকত ফোন কৰিলে নাম্বাৰবিলাকত নালাগে, তাৰমানে কোনো ভেলিড, সিহঁতৰ কোনো ভেলিড হেৰিয়ে নাই, মানে কোনো অথৰিটিছ নাই সিহঁতক বস্তুবিলাকত, কাৰোৰ পৰা একো অথৰিটিয়ে নাই, কাৰোৰ পৰা অথৰিটিৰ পৰা চাইন কোনো হেৰি নাই, ডি চিয়ে একো গম নাপায়, পুলিচৰ কোনো মানুহে গম নাপায়, এনেকৈ আমাৰ সৰ্বসাধাৰণ ৰাইজৰ পৰা পইচা লৈ পেলাই এইবিলাক আমি চলিবলৈ নিদিওঁ। ভুক্তভোগী এজাহাৰৰ পাছতে দিছপুৰ আৰক্ষীক গ্ৰেপ্তাৰ কৰিলে ৰয়েল ক্লাব ইণ্টাৰনেশ্যনেলৰ তিনিগৰাকী সদস্যক। কিন্তু লাখ লাখ টকা লুটি পলাই যাবলৈ সক্ষম হ'ল প্ৰবঞ্চক প্ৰতিষ্ঠানটোৰ সকলো বিষয়া কৰ্মচাৰী। আৰক্ষী আৰু পৌৰ নিগমৰ অজ্ঞাতে ডিনাৰৰ প্ৰলোভনেৰে ধন লুণ্ঠনৰ আঁৰত গভীৰ ৰহস্য থকাৰ গোন্ধ পাইছে ভুক্তভোগীয়ে। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।